জয়তে আজি ইয়াত উপস্থিত সমূহ অভিভাৱকবৃন্দ আৰু আমাৰ মৰমৰ কটকট ছাত্ৰ ছাত্ৰীসকল যিসকলে ইমান কষ্ট কৰি আজি এই 5 দিনীয়া কৰ্মশালাত অংশগ্ৰহণ কৰিলে প্ৰথমতে তোমালোকলৈ মৰম আৰু কি আছিল শুভেচ্ছা ৱাও সো গুড শুভেচ্ছা বা চৌধুৰী কোন আছে চাওচোন হা আৰু এইবাৰ ধুনীয়া গায়ো আমি আমাৰ আমাৰ এতিয়া যে অনুষ্ঠান হ'ব অনুষ্ঠানতে গীত পৰিৱেশন কৰিব নামটো কি আছিলে তোমাৰ ঠিক আছে আচ্ছা আমাৰ আৰু গীত কোনে পৰিৱেশন কৰিব আছোন আমি চিনাকি হৈ লওঁ পিছত আমি সময় নাপাওঁ My name is Nancy Boy. নেন্সি বৰা কোন স্কুলৰ ভেৰি গুড ঠিক আছে দিয়া হ'ব তো আমাৰ পিছত আমি সুবিধা নাপাম সেইকাৰণে আমি সুবিধাটো এতিয়া উলিয়াই লৈছোঁ ঠিক আছে আৰু মৰম আৰু শুভেচ্ছা দিছিলোঁ তোমালোক সকলোকে এতিয়া সুন্দৰ এটা অনুষ্ঠান হ'ব আৰু এই অনুষ্ঠানটিৰ আমি অহা 1 বা 2 তাৰিখৰ ভিতৰত আমি মানপত্ৰসমূহ প্ৰদান কৰিম সেইদিনা তোমালোকক অনুৰোধ জনাম তোমালোকে পাৰিলে 4 নম্বৰৰ যিখিনি ল'ৰা-ছোৱালী আছে তোমালোকে পাৰিলে নিজৰ হেৰি লৈ তোমালোকক গ্ৰুপত তুমি কথাখিনি দিয়া হ'ব ঠিক আছে তোমালোকৰ গ্ৰুপত জাননী দিয়া হ'ব আৰু পেৰেণ্টছক কিছুমান আপোনালোক আমাৰ গ্ৰুপত নাই মই অনুৰোধ জনাম আপোনালোকে নিজৰ এই বাৰ্তাটো যিসকলৰ নাই তেওঁলোকে গম পাই শ্বেয়াৰ কৰিব ঠিক আছে এইখিনি আপোনালোকে সদায় সকলোৱে সহায় সহযোগিতা আগবঢ়াব তেতিয়া আমাৰ অনুষ্ঠান সফলমণ্ডিত হ'ব মই ইমানকে কৈ আমাৰ মেইন মানুহ দুজনে বাকী থাকিলে নহয় আমাৰ চম্পী পাচনি আমাৰ বিহু নাচৰ প্ৰশিক্ষক আৰু আমাৰ ঋষিক দত্ত ই মোৰে আৰ্টৰ ষ্টুডেণ্ট ই খালি আৰ্ট পাৰ্টিত আছে হয় ন অলপ ঠিক আছে ময়ো গৌৰৱান্বিত তেওঁলোক আজি মোৰ লগতে এই অনুষ্ঠানত একেলগে একেঠাইতে থিয় হৈ আছে আৰু মোৰ কাষতে আছে নিক্সৰ নৰ্থ ইষ্ট ছ'চিঅ' কালচাৰেল অৰ্গেনাইজেশ্যন এইটোৰ সম্পাদিকা তেখেতৰ নামটো দীপী বৰা তেখেত মালুৱাল নিবাসী আমাৰ এই যুটীয়া প্ৰচেষ্টাতে আৰু বিশেষকৈ 4 নম্বৰৰ শিক্ষক শিক্ষয়িত্ৰী দলটোৱে আমাক যথেষ্ট সহযোগিতা আগবঢ়াইছে এই ক্ষেত্ৰত সেইকাৰণে আমি আজি তেওঁলোকৰ ওচৰতো কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এই চেগতে আৰু মই সকলোকে অনুৰোধ জনাইছোঁ তোমালোকে সুপৰিকল্পিতভাৱে যেনেদৰে ছাৰ বাইদেৱে তোমালোকক শিকাইছে তেনেদৰে অনুষ্ঠানটি পৰিৱেশন কৰিব বুলি আশা কৰিলোঁ আৰু ইমানকে কৈ মই